আনক বিলখন আনিলে কেনেধৰণে আহে ৱাকফ বৰ্ডৰ সম্পত্তিও বিভিন্নজনে জব্দ কৰি থৈছে প্ৰকৃতাৰ্থত সেই জব্দটো আঁতৰাই পেলাই ৱাকফ বৰ্ডে যাতে তাৰ উচিত মূল্যটো পায় বা ভাড়াটো পায় কাৰণে যদি আইন আনে আমি চাম যদি পজিটিভ হয় আমাৰ আপত্তি কৰিব লগা নাই কিন্তু অকল ৱাকফ বোৰ্ড বুলি কৈয়েই যদি তাতে সাম্প্ৰদায়িক ৰহণ সানিবলৈ চেষ্টা কৰে আমি বিৰোধিতা কৰোঁ পগলা কুকুৰ বুলি কয় আমাৰতো দুখেই লাগিছে এজন মুখ্যমন্ত্ৰী নিজকে পগলা কুকুৰ বুলি কৈ যদি চিহ্নিত কৰে নিজকে এনেকুৱা কথাটো নহয় আজি গণতন্ত্ৰত দলমত নিৰ্বিশেষে বিভিন্ন বিভিন্ন ভিন্ন মত থাকিবই পাৰে মুখ্যমন্ত্ৰীৰ বিৰোধিতা কৰাৰো অধিকাৰ অন্য ৰাজনৈতিক দলৰ আছে আৰু বিৰোধিতাটো যদি আৰু একেবাৰে এই পৰ্যায়লৈকে যায় যে মই পগলা কুকুৰৰ দৰে ব্যৱহাৰ কৰিম নিজকে পগলা কুকুৰ কোৱা মানে তেওঁ পগলা কুকুৰৰ দৰে ব্যৱহাৰ কৰিব বিৰোধী পক্ষক বা কংগ্ৰেছকে নাম ধৰি কৈছে এনেধৰণৰ কথা বতৰা কি ক'ম তেওঁ কালি কৈছে বিজেপিৰ পৰা যায় যদি যাওক মানুহবিলাকে গৰু খোৱা বন্ধ কৰক লাগিলে আৰ এছ এছৰ কিছুমান চি পি এমকো যাওক বুলি কৈছে এই ধৰণৰ কথা বতৰাৰ কিবা মূল্য আছে নেকি এইবিলাক কথা বতৰাত আমি গুৰুত্ব আৰোপ নকৰোঁ কাৰণ আমাৰ কাৰণে গুৰুত্বৰ বিষয়টো হৈছে ৰাজ্যখন আজি কেনেধৰণে চলিছে বিজেপিৰ নেতৃত্বত চৌদিশে হাহাকাৰ এই হাহাকাৰৰ মাজত আমি এটা বিকল্প বিচাৰিছোঁ বিজেপিক পৰাজিত কৰিবলৈ বিচাৰিছোঁ এইটোহে আমাৰ মূল টাৰ্গেট এতিয়া অগপক এৰিছে ছাব্বিছতো ইউ পি পি এলকো এৰিম বুলিয়ে কৈছে তেতিয়াতো কৈছে তেওঁ বন্ধুৰ প্ৰয়োজন নাই তেওঁ অকলে খেলিব এইটোতো কৈছে নিজস্বভাৱে কৈছে এতিয়া প্ৰমোদ বড়োই কি ৰিয়েকশ্যন দিয়ে বা বি পি এফে কি ৰিয়েকশ্যন দিয়ে আমি সেইটোলৈকে বাট চাইছোঁ আৰু যদি বিজেপি অকলে খেলি দুৰ্বল হয় আমি ভালেই পাম এইটো ডিফিট বিজেপি আমি ভালেই পাম এইটো নিশ্চিত যদি অকলে খেলে আমাৰ কাৰণেও সুবিধা হ'ব কাজিৰঙাত পঞ্চতাৰকা হোটেল নিৰ্মাণক লৈ পিনে ধাৰাবাহিকভাৱে আন্দোলন চলি আছে প্ৰসংগটো আপুনি কি ক'ব নিশ্চিতভাৱে তাতে আদিবাসী জনসাধাৰণ যেতিয়া চাহ বাগিচাৰ জনসাধাৰণ বা আদিবাসী জনসাধাৰণ যদি ক্ষতিগ্ৰস্ত হয় পঞ্চতাৰকা হোটেল এখন ইমান কি প্ৰয়োজন যে কাজিৰঙাতে কৰিব লাগিব আৰু তেওঁলোকৰ অসুবিধা কৰাৰ ফলতে আজি সেই অংশৰ মানুহ ৰাজপথলৈকে ওলাই আহিছে আৰু মানুহৰ সেই আন্দোলনক আমি সমৰ্থন জনাইছোঁ আমিও বিচৰা নাই কাজিৰঙাক তাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ এখন এই বিশ্ব ঐতিহ্য ক্ষেত্ৰখনৰ সকলো চৰ্ত ভংগ কৰি পেলাই তাত এখন পঞ্চতাৰকা হোটেল কৰিব অসমতো বহু ঠাই আছে পঞ্চতাৰকা কাজিৰঙাৰ বাহিৰতো কৰিব পাৰে বাহিৰতো কৰিলে আমাৰ ইয়ালৈকে যিসকল টুৰিষ্ট আহিব তেওঁলোকক যদি সুবিধা প্ৰদানে কৰিব বিচাৰিছে কৰিব পাৰে আজিকালি বোম্বাই থম্বাইটো দেখিছোঁ আমি বহু উপকণ্ঠত ফাইভ ষ্টাৰ হোটেল থাকে সেই ফাইভ ষ্টাৰ হোটেলৰ পৰা বোম্বাইত যোৱা যাত্ৰীবিলাকে ফাইভ ষ্টাৰ হোটেলত থাকে যাৰ প্ৰয়োজন আছে পইচা পাতি আছে ফাইভ ষ্টাৰত থাকে যাৰ নাই ওচৰতে থ্ৰী ষ্টাৰতো থাকে কথা লৈ পেলাইও থাকে হোমষ্টেও কৰে তে মানুহে সুবিধামতে সুবিধাটো উলিয়াই লয় আজি অসম চৰকাৰে যদি আমাৰ অতিথিসকলক টুৰিষ্টসকলক যদি সুবিধা প্ৰদান কৰিব বিচাৰিছে তেতিয়াহ'লে আদিবাসীসকলৰ অধিকাৰ খৰ্ব কৰি পেলাই এইটো কৰা উচিত নহয় কাজিৰঙাৰ বাহিৰত তেওঁলোকে ফাইভ ষ্টাৰখন কৰক।